আজি টাইটেলটো দেখি তোমালোকে এইটো গম পাইছাই কি বনিব, তাৰ কাৰণে লৈছোঁ এইটো বুট দাইল। বুট দাইল এইখিনি তাৰপৰা লৈছোঁ এইটো মগুটো, কুটা মগুটো। এইটো প্ৰথমতে মই কৰি কি কৰি লওঁ আপোনালোকে চাওক। এইটো তিয়াই ল'ম, ইয়াৰ লগত কণীও থাকিব। কণীটো কি কৰি বনোৱা হ'ব, কেনেকৈ বনোৱা হ'ব আপোনালোকে চাই লওক। এইখিনি মই আধা ঘণ্টামান কোমলিবলৈ দিওঁ ধুনীয়াকৈ, তাৰপৰা ভিডিঅ'টো আগলৈ ধুনীয়াকৈ চাই থাকিব কণীটো কেনেকৈ এড কৰিম, কোন টাইমত কি বনিব। ত' বলক আগলৈ এতিয়া আপোনালোকে দেখিছিলে মই তিয়াই থৈছিলোঁ কি ধুনীয়াকৈ ফুলি গ'ল এতিয়া এইখিনি। আৰু এটা তৰিকা বনাব পাৰি, সেইটো মই নবনাওঁ আজি, আজি ইজি পদ্ধতি দেখাইছোঁ জু এইটো। তাৰ কাৰণে লৈছোঁ এইফালে পিঁয়াজ অলপ চপ কৰি লৈছোঁ, আৰু এইফালে লৈছোঁ বিলাহী, আৰু এইফালে লৈছোঁ ৰচুন, আৰু এইফালে লৈছোঁ এটা কণী। প্ৰথমতে আপোনালোকে এইটো মিক্স কৰি ল'ব মানে ধুনীয়াকৈ, হৈ গ'ল অলৰেডি। এতিয়া মোৰ তেল গৰম হৈ গ'ল, প্ৰথমতে পিঁয়াজখিনিকে দি লওঁ ধুনীয়াকৈ। পিঁয়াজখিনি দি দিলোঁ, তাৰপৰা দিছোঁ মই বগা ৰচুনখিনি দেখিছেনে কেনেদৰে চকু দিছিলে, এনেকৈ ল'ব আপোনালোকে। তাৰপৰা সোৱাদ অনুসৰি নিমখ এড কৰিব, তাৰপৰা আপোনালোকে এড কৰিব হালধি, আৰু যদি স্পাইচি খাই ভাল পায় ৰেড চিলি দি দিব, মোৰ ৰেড চিলি অলপ দি দিছোঁ, কালাৰটো উঠিব। আৰু এভৰিডে মচলা এটা দি দিলোঁ অলপ, পোনপ্ৰথমে ধুনীয়াকৈ মিক্স কৰি ল'লোঁ এইখিনি, মিক্স কৰি লওঁ। মিক্স হৈ গ'ল, এতিয়া যিখিনি চপ কৰি লৈছিলোঁ বিলাহী সেইখিনি দি দিম ধুনীয়াকৈ। আৰু এতিয়া গেছৰ ফ্লেমটো ল' কৰি থোৱা আছে, মই অলপ মিডিয়াম কৰি 5 মিনিটমান বিলাহীখিনি ভাজি ল'ম। এয়া দেখিছে ধুনীয়াকৈ এটা শ্বেপ লৈ ল'লে বিলাহীখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই দি দিম আপোনালোকে দেখিছিলে এগটো কেনেকৈ মিক্স কৰি লৈছিলোঁ, এইটো এইটো ঢালি দিম অলপ ইয়াতে। ধুনীয়াকৈ ঢালি দিলোঁ, গেছৰ ফ্লেমটো মিডিয়ামে কৰি লৈছোঁ। তাৰপৰা এনেদৰে 5 মিনিটমান ভাজি দেখিছেনে ধুনীয়াকৈ মিক্স হৈ কণীখিনি প্ৰায় সিজিছে। এতিয়া মই এইখিনি দি দিম মগু আৰু বুট দালি ধুনীয়াকৈ। এনেদৰে মিহলি হোৱাৰ পাছত ভালদৰে আপোনালোকে 10-15 মিনিটমান ৰাতিখিনি ধুনীয়াকৈ দেখিছেনে, 10-15 মিনিট থাকি ৰখাৰ পাছত কি ধুনীয়াকৈ সিজিছে। এতিয়া মই আৰু এটা এড কৰি দিম, এইটো মানে দিছিলোঁ অলৰেডি, পিঁয়াজ আৰু মই চপ কৰি থোৱা এইখিনি ৰচুনখিনি দি দিম কেঁচা। তাৰপৰা ভালদৰে মিল কৰি আৰু 5 মিনিটমান ৰখাই থ'ম, তাৰপৰা ছাৰ্ভ কৰি দিম। আপোনালোকে চাব ভিডিঅ'টো, যদি চাই ভাল পায় এটা লাইক কৰি দিব। আৰু ভিডিঅ' ফাইনেলি আজি হৈ গ'ল ৰেচিপিটো, মই ছাৰ্ভ কৰি দেখাই আছোঁ আপোনালোকে ভিডিঅ'টো। আৰু আজি এয়া চেণ্ড এটা খাওঁ খাওঁ লৈছে, এক তৰকা হৈ গ'ল। আপোনালোকে বনাই খাব এনেদৰে ধুনীয়া ধুনীয়াকৈ। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন যদি, লগতে ন'টিফিকেশ্যন বেল আইকনটো দবাই দিব যাতে অন্য ভিডিঅ' দিলে পোৱা তোমালোকে। চ' আজিলৈ ইমানেই, থেংক ইউ ছ' মাছ, টাটা, বাই বাই।